মই মেলাত এগৰাকী মহিলাক লগ পাইছোঁ। তেখেতে নাৰ্চাৰী কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। আপুনি কিমান দিনৰ পৰা নাৰ্চাৰী কৰি আছে? মই আজি 5 বছৰ ভৰি দিলে আৰম্ভ কৰিছোঁ। মই ফুলৰ লগত, প্ৰকৃতিৰ মাজত মই জীয়াই থাকি ভাল পাওঁ। সৰুৰ পৰা মই ফুল, গছ গছনিৰ লগত খেলি, কবিতা লিখি, গল্প লিখি মই ভাল পাওঁ। সেইকাৰণে ফুলৰ এই নেচাৰেল প্ৰকৃতিৰ মাজত মই জীয়াই থাকিবলৈ বিচাৰি, মনটো ভাল লাগিবলৈ, দুখ বেদনাবোৰ পাহৰিবলৈ মই ইয়াৰ লগত জড়িত হ'লোঁ। আপুনি এই কামটো কৰি আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিছেনে? হ'ব পাৰিছোঁ। লগতে মই এখন সমাজৰ লগত পৰিচয় হ'বলৈ পাই মোৰ ভাল লাগিছে, কাৰণ তেওঁলোকে মোক আন্তৰিকতা আদৰি লৈছে। প্ৰত্যেকখন মেলাতে তেওঁলোকে মোক খুব মৰম কৰে, তেওঁলোকে মোক সহায় কৰে। মোৰ পৰা এটা গছপুলি কিনি, ফুলপুলি কিনি তেওঁলোকে কয়, তুমি মোক আমাক অক্সিজেন দিছাহি, কাৰণ গছ গছনি এনেকুৱা জেগাত নাইকিয়া হৈ আহিছে, তুমি এটা প্লান্ট বিক্ৰী কৰি আমাক, তুমি নিজেও স্বাৱলম্বী হৈছা, আমাকো প্ৰকৃতিৰ লগত এটা ভাল মানে বতাহ দিবলৈ সক্ষম হৈছে, সম্বন্ধ কৰিবলৈ দিছা প্ৰকৃতিৰ লগত। প্ৰকৃতিৰ পৰা আমি আঁতৰি আহিছোঁ, সেইকাৰণে বহুতো দুখ বেদনা হয়তো আমি পাইছোঁ, কিন্তু প্ৰকৃতিৰ ওচৰলৈ গ'লে সেই বেদনাখিনি আঁতৰি যায়, বহুত শান্তি পাওঁ। কেনেকুৱা কেনেকুৱা গছ আছে দেখুৱাওকচোন? মোৰ ওচৰত আছে এইবিলাক বাগানভেলিয়া, এইটো হ'ল গ্ৰাফটিং গছ, প্ৰায় 3-4টা কালাৰ কৰিব পাৰি। এই এইজোপা কি? এইবিলাক হ'ল কালাঞ্চু, ইয়াৰ পৰা ডাল কাটি, ইয়াৰ পৰা ডাল কাটি পুলি বনাব পাৰি। এইবিলাক হ'ল চাইনিজ লেণ্টাৰ্ণ, ৰেড আৰু হোৱাইট কালাৰ পোৱা, আৰু বহুতো কালাৰ পোৱা যায়। হয়, এইবিলাক অৰ্কিড, এইবিলাক এয়াৰ প্লাণ্ট। এইবিলাক আপুনি নিজে তৈয়াৰ কৰিছেনে ক'ৰবাৰ পৰা আনি লৈছে? বেলেগৰ পৰা আনি নিজে ঘৰতে কিছুমান কাম কৰিবলৈ আগবাঢ়িছোঁ। হয়, এইটো বৰ সুন্দৰ। এইটো এয়া কেইজোপা কি গছ? জেড প্লাণ্ট বুলি কয়। হয়, ইয়াত এইটো মই নিজে এইবিলাক ডিজাইন আনি দিওঁ। হয়, তাৰপৰা লগতে মোৰ বাইদেউগৰাকীয়ে মোক হেল্প কৰে, তেওঁ এইটো তেওঁহে তেওঁ তেওঁ এইটো বনাইছে। হয়, গছৰ কাৰণে দিছে। আৰু এইবিলাক এইবিলাক আছে, এইবিলাকো গছ আছে, এইবিলাক আছে সাকুলেণ্ট প্লাণ্ট। এইবিলাক দাম কেনেকুৱা? এইবিলাক আছে 150-200 ইয়াত আছে। হয়, এইটো কি? এইটো ব্লেক, এইটো ব্লেক জিজি, ব্লেক জিজি 250 আৰম্ভ হয়। এইটো মানে সাধাৰণতে পোৱা নাযায়, পোৱা নাযায়, কিন্তু গ্ৰীণটো সহজতে পোৱা যায়। হয়, এইবিলাক ইনডোৰ প্লাণ্ট। এয়া সাকুলেণ্ট কিছুমান আছে, এইবিলাক 150-250। হয়, এয়া হ'ল বাণী তেল, এই গুটিখিনি পকাৰ পাছত ইয়াৰ পৰাও হয়, তাৰপৰা কাটি দিয়াৰ পাছত তাৰপৰা গাছ ওলাই নতুন। হয়, বৰ সুন্দৰ। আপুনি ক'ৰবাত শিকিছিলে নে কেনেকৈ কৰিলে এইবিলাক? মই প্ৰথমতে শিকিছিলোঁ, শিকাৰ পাছত মই নিজে নিজে চেষ্টা কৰিলোঁ। হয়, কৰি কেনেকৈ কৰিব পাৰি, মই আজি অভিজ্ঞতা ফালৰ পৰা মই বহুতখিনি কৰিবলৈ আগবাঢ়িছোঁ। এয়া কি গছ? এইখিনি এইখিনি টেবুল এৰেকা হয়, এইবিলাক সুন্দৰ ডাইনিঙত থ'ব পাৰে, আৰু কম্পিউটাৰৰ ওচৰতো উঠাব পাৰি, উঠাব পাৰে। এয়া সুন্দৰকৈ ফুলিছে ফুল, এই এইজোপা ফুল ক্ৰিচেণ্টিমাম, এয়া হ'ল এন্থুৰিয়াম, কালাঞ্চু, ডেৰচিনা, এইবিলাক বহুত প্ৰজাতি মোৰ ইয়াত পাব। হয়, এই এইবিলাক আছে, মণি প্লেণ্ট আছে। হয়, এই এইটো কিনো? এইটো বাটাৰফ্লাই। হয়, এন্থুৰিয়াম, বেম্বো প্লাণ্ট, বেম্বো প্লাণ্ট, এয়া এইখিনি এগ্লোনিমা। হয়, এইবিলাক ফান প্ৰজাতি, এইটো খুব সুন্দৰ লাগে, ইয়াৰ যেতিয়া গাগতটো জোপোহা হৈ যায়। হয়, খুব ভাল লাগে, যথেষ্ট ধুনীয়া কালেকশ্যন এটা আছে আপোনাৰ। আম পুলি খুব বিচাৰে। হয়, এখন নাৰ্চাৰী যেতিয়া তেওঁলোকে মোক দিবলৈ সুবিধাকণ দিয়ে মেলাবিলাকত, তেওঁলোকে কয় যে তুমি গছপুলিও আনিবা, আম আনিছোঁ, লিচু, কৰৈ পুলি, হয়, সকলো ধৰণৰ মই তেওঁলোকে পোৱাকে মই ৰাখিছোঁ, মানে ফল মূলৰ গছ উপৰিও, ফুলৰ উপৰিও মানে গছ গছনি মই ফল মূলো আনিবলৈ। বৰ ভাল কথা, কাৰণ ফল মূলে আমাৰ কামতো আহে, সৌন্দৰ্য ফুলে দিয়ে হয়তো। আৰু এইবিলাক, এইবিলাক স্নেক প্লেণ্ট, স্নেক প্লেণ্ট, এইবিলাক ইনডোৰত ৰাখিব লাগে। হয়, মই এতিয়া বিহু বতৰ, ৰঙালী বিহু পাইছে এই বহাগ। হয় হয়, সেইকাৰণে মই এতিয়া কিছুমান পিঠা পনা আনি এয়া দেখাব পাৰোঁ। হয়, পিঠা পনা আনিছে, লাড়ু, নিমকি, এইবিলাক তাতে কিছুমানে এতিয়া বিহু টাউনৰ জেগাত, হয়, তেনেকুৱা ঘৰত হয়তো বনাবলৈও ঢেঁকি চেকি নাথাকি, হয়, নাথাকিব, নিজে আমি আনি আনি বিক্ৰী কৰিবলৈ আহিছোঁ। এইবিলাক কিমান পেকেটবিলাক? 100 টকাৰ পৰা আৰম্ভ আছে, 100 টকা, 30 টকা, এডাল নাৰিকলৰ লাড়ু। হয়, বৰ সুন্দৰ, বৰ ভাল লাগিছে দেখি আপোনাৰ উৎসাহ। ইমান পাৰো নাজানো, কিন্তু হয়, মোৰ লগতে জানে আৰু 10 গৰাকীয়ে এই কামখিনি কৰিবলৈ আগবাঢ়ক, কাৰণ মই আজি যেতিয়া গম পাইছোঁ, কষ্ট কৰি 2 পইচা ইনকম কৰি যেতিয়া ঘৰ এখন চলিব পাৰে, নিশ্চয় মোৰ দৰে কেইবাগৰাকী মহিলাও এই কাম কৰিব বুলি মই আশা কৰোঁ। বৰ ভাল লাগিছে, আপুনি এগৰাকী আদৰ্শ মহিলা। আপোনাৰ ফোন নম্বৰটো দিয়কচোন, আপোনাৰ পৰা কোনোবাই ফুল যদি কিনিব খোজে, গছ কিনিব খোজে, যোগাযোগ কৰিব পাৰিব। 9678
4224 89 এই নম্বৰত বুক যোগাযোগ কৰিলে মই সহজতে ঘৰ হোম ডেলিভাৰী দিব পাৰোঁ আকৌ এবাৰ কৈ দিয়ক 9678424 89 এতিয়া আপুনি ডিব্ৰুগড় ক'ত থাকে ইয়া লক্ষীনগৰ টিভি চেণ্টাৰ পাৰ টিভি চেণ্টাৰ ওচৰতে থাকে এতিয়া আপোনাৰ লগত যোগাযোগ কৰিলে ফুল গছ পাব মই হোম ডেলিভাৰী দিবলৈ আগবাঢ়ি যাব বৰ ভাল লাগিলে আপোনাৰ উন্নতি হওক এই কামনা কৰিলোঁ ধন্যবাদ।